Hudirgo Hatmahor Pishot, Kulkabo, Cinema Hall. Ponsa Sotanko Dorhokere, Mukolihobo, Sobigriho. Utpulito, Sobigrihor Kormosari. Kendrio Sorkare, Unlock Fiber, Nidekaoli Zarikora Pishote, Mukot Hahi Bidding Utise, Sobigrihor, Malik Dota Kormosari. Jeto Bigot of Hatmahe Bondoyasil, Cinema Hall Homo. Aha Pundor Octoborapora, Ponsa Sotanko Dorhokere, Sobigriho Mukoliko Pariboli. নিতে জারি করার পিছতে এতিয়া খাজু হৈছে ছবিগৃহৰ কৰ্মচাৰী এয়া ৰঙিয়া ডিলাইট গোল্ড সিনেমাৰ দৃশ্য সেনিটাইজ কৰি খাজু কৰা হৈছে সিনেমা হলটো চৰকাৰৰ WHO প্ৰত্যেকটো আমি প্ৰটোকল আমি ফলো কৰি ফেলে 50% আমাৰ মানে হেৰি আৰু দৰ্শকৰ আমি ব্যৱস্থা কৰিম এটা সাথে আপোনাৰ হেৰি আৰু এটা হেৰি এটা হে হিচাপত প্লাছ হেণ্ড সেনিটাইজ তাৰপিছত আপোনাৰ ডেইলি আপোনাৰ সেনিটাইজ কৰা হ'ব তাৰপিছত আপোনাৰ মাস্ক পৰিধান কৰা এইটো বাধ্যতামূলক মহানগৰীৰ ছবিগৃহসমূহ চাফ চিকুণকৈ দৰ্শকৰ বাবে সাজু কৰি তোলা হৈছে কেন্দ্ৰীয় চৰকাৰৰ ঘোষণাৰ পিছত আশাৰ ৰেগুনি দেখিছে ছবিগৃহ কৰ্তৃপক্ষই আমি গোটেইখিনিয়ে কৰিছোঁ যেনেকৈ আপোনাৰ এণ্ট্ৰি পইণ্টত থাৰ্মোমিটাৰ লাগিব যিটো আমি লিফ্টৰ ওচৰতো কৰিম এতিয়া আমি মল খুলিছোঁ মলৰ তাতে দিয়াই আছে আৰু আমি ছিকিউৰিটি পইণ্টতো খুলিম আৰু মেক্সিমাম আমি ট্ৰাই কৰিছোঁ যে ই টিকেটছ হওক কোনো মানুহে আহি বক্সৰ টিকেটটো ল'ব নালাগে ব্যুৰো ৰিপৰ্ট নিউজ লাইভ